তোমার ফটোখন চাম আৰু স্কুলৰ টপৰ পৰা জপিয়াম বন্ধুজনে জিনজিৰলৈ প্ৰেৰণ কৰিছিল এই মেছেজ জিনজিৰ আত্মহত্যা গোচৰ সন্দৰ্ভত দণ্ডাধীশ ৰিমজিম কৰে প্ৰায় 70 জন লোকৰ লিপিবদ্ধ কৰিলে জবানবন্দী জিনজিৰ বন্ধুবৰ্গৰ উপৰিও দল সংগঠনৰ লোকে প্ৰদান কৰিলে সাক্ষ্য ইনষ্টাগ্ৰামত বন্ধুজনৰ জিনজিৰ মাজৰ কথোপকথনে এটা বিশেষ তাৎপৰ্য বহন কৰিছে বন্ধুজনে লিখিছে মোৰ বহুত মানসিক হেঁচা মই নিজকে সম্ভালিব পৰা নাই তাৰ পিছত জিনজিৰে লিখিছে মই মৰিলে সকলো সুখী হ'ব বন্ধুজনে লিখিছে তুমি যদি তেনেকুৱা কৰা মই স্কুলৰ টপৰ পৰা চপিয়াম জিনজিৰে লিখিছে তুমি এনেকুৱা নকৰিবা প্ৰিন্সিপালৰ যিটো ঋষিকেশ দাস প্ৰিন্সিপালৰ ভাগিন হিচাপে প্ৰিন্সিপালে বছোৱাৰ এটা বা চাইড কৰাৰ ক্ষেত্ৰত আমাৰ ছোৱালীজনী গালি গালাজ কৰিছে বা মেণ্টেলি টৰ্চাৰ কৰিছে সেইটোলৈকে আমি বুজি পালোঁ ছোৱালীজনী স্কুলৰ পৰা টপ ফ্লৰৰ পৰা জাম্প মাৰিব লাগে এইখিনি প্ৰসংগ আমি ডাউট হৈছে কাৰণ এই যিটো ইনষ্টাগ্ৰাম ইনষ্টাগ্ৰামত এনেকুৱা ছেটিং আছে যে আই উইল জাম্প ফ্ৰম টপ অফ দ্য স্কুল এই ছেটিং এটা পইণ্ট আছে যিটো ল'ৰাটোৱে অলপ ইংগিত কৰিছে গতিকে বাৰে বাৰে আৰু কোৱা হৈছে যে তোমাক প্ৰিন্সিপালে ডেঞ্জাৰাছ ছোৱালী বুলি কয় আৰু প্ৰিন্সিপালে কৈছে তোমাক কম জিনজিৰ আত্মহত্যাৰ পিছত মডাৰ্ণ ইংলিছ স্কুলৰ প্ৰাক্তন শিক্ষাৰ্থীসকলে ছ'চিয়েল মিডিয়া যোগে অধ্যক্ষা জোনালী দাসৰ বিৰুদ্ধে উজাৰিছে ক্ষোভ কিদৰে অধ্যক্ষা জোনালী দাসে ছাত্ৰ ছাত্ৰীক বেয়া ব্যৱহাৰ কৰিছিল সকলো লিখিছে ছ'চিয়েল মিডিয়াত অভিযোগতে 2014 চনত জোনালী দাসৰ মানসিক হেঁচাত আত্মহত্যা কৰিছিল আৰু এজন শিক্ষাৰ্থীয়ে তেওঁলোকৰ পৰিয়ালে মঙলবাৰে সাক্ষ্য প্ৰদান কৰে দণ্ডাধীশৰ সন্মুখত মেণ্টেল টৰ্চাৰ কৰে আমাৰ হাতত চবুৰ আছে ইংলিছ মডাৰ্ণ স্কুলৰ পেজত এক্স ষ্টুডেণ্ট যিমান আছে সিহঁতে প্ৰত্যেকজনে এটাও ভাল কমেণ্ট দিয়া নাই ইয়াত হাজাৰ হাজাৰ কমেণ্ট পৰি আছে মডাৰ্ণ স্কুলৰ এগেইনষ্টত আগৰ এক্স ষ্টুডেণ্টবোৰে গোটেই কেনেকুৱা টৰ্চাৰ কৰে এছেম্বলি টৰ্চাৰ কৰে ইয়াৰ লগতে 2014 চনত এজনী এটা ল'ৰাই আত্মহত্যা কৰিছে তেওঁ লিখি থৈ গৈছে যে তেওঁ মেণ্টেলি স্কুলৰ পৰা হাৰাছমেণ্ট কৰিছিলে জোনালী দাসে তো তেনেকুৱা এজনী যদি আজি আইনৰ সুঙা যে তেওঁ হাৰি যায় ন অনাগত দিনত তেওঁ যে আৰু তেওঁৰ সেই বলি বলি পঠা নহ'ব আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে তাৰ কোনো নিশ্চয়তা নাই সঁচাকৈ অধ্যক্ষা জোনালী দাসৰ ব্যৱহাৰ উগ্ৰ নেকি এনে ৰুহ ব্যৱহাৰে পৃথিৱীখন লাহে লাহে বুজি উঠা ছাত্ৰ ছাত্ৰীক দিয়ে নেকি মানসিক হেঁচা এনে বহু প্ৰশ্ন এতিয়া দোলা দিছে অভিভাৱকসকলৰ মনত ভিডিঅ' জাৰ্ণেলিষ্ট বিশ্বজিতৰ সৈতে ববিতা গগৈ প্ৰাগ নিউজ গুৱাহাটী